এক যোজন জুড়িল কলে বর বাইল বেন্ত গুত ধেন গির গবর তল উঠ গুত নমাই মাটি তথাপিল ওপৰৰ উঠ গয়া মেঘ লাগিল পৰ্বতৰ সিংহ ধেন দান্ত দুই পালি মিলিলে জিভাখন যেন ৰাজয়ালি প্ৰচণ্ড বতাহ যেন নিশ্বাস ফুকাৰে ৰঙা দুই চকু জুই অংগনীয়াকাৰে বৎসলৈ আকি দেখিলে কহি খোজাক সিটো বৃন্দাবনৰ প্ৰদেশ মানি তাক অন্যে অন্যে বোলে বা যেন সংগ পাই আমাক গিলিবে লাগি আছৈ বেন্ত বাই ৰঙা মেঘ খণ্ড যেন ওপৰ উঠ লেখি মেঘৰ ছায়াক তল উঠ যেন দেখি গিৰি সিংহ হইল যেন দান্ত দুই পালি জিহ্বা যেন প্ৰকাশে হল ৰাজয়ালি আমাক গিলিবে লাগি কৰিছ বন্ধ কৃষ্ণৰ খাতত পৰিবেশ কন্দ এহি বুলি থমকিল গোপকী ফুকন উলতি কৃষ্ণৰ দেখোঁ প্ৰসন্ন বদন নাহি ভয় বুলি হবে বজায় আশা পৰি অগৰ গৰ্ভত হবে পখিলা ৰংগ কৰি কৃষ্ণে জানিলন্ত পাছে মিলিল অন্যায় গিলিবাক লাগি আছে হৰ্পে বেন্ত বায় বাধিবে কুদতে গলা পখিল গৰ্ভত ভকত ভয়দাতা গুণন্ত বনত সমস্ত ফল মূৰ গুৰৈখ দামুৰি এতিখনে কৰি দে জীৰ্ণ দুবাৰ আকুৰি কেন মতে ৰাখো অসুৰক কৰোহত হেন চিন্তি পখিলন্ত ঘৰ গৰ্ভত মেঘ লুকায়া দেৱে কৰে হাহাকাৰ ইবাৰ বুঢ়িল আবে সমূলিয়া মাৰ ঘৰ বান্ধৱ দৈত মখা বুলি জোকাৰ পৰিয়া খাকিলে কৌশল বলে দিন কৰি বাকচা হৈ অসুৰ নিষ্কল বাঢ়িবে লাগিলা বেগে কৃষ্ণে ভেন্তি গল নিৰুধিলা কণ্ঠ তাৰ নিচাখনো হলাই পাৰৈ মূৰা মুৰি দুয়ো চকু উলটাই পেট ফিকি ভিতৰত বায়ু দিলা টান মূৰ্ধা ফুটি অসুৰৰ বাজ ভৈল প্ৰাণ মৰিল দুৰক্ষ গৰু কৃষ্ণে আন্তা পাইল অমৃত নয়নে চাই দেখনে দিয়াল ইয়াগ কৰি সবাকো সাধিয়া দেৱ কাজ অঘৰ গৰ্ভৰ পৰা ৰঙে ভৈলা বাজ অগৰ অদ্ভুত তেজ পুঞ্জ জ্বলি আখি কৃষ্ণ পখিলাদ দিশক প্ৰকাশী দেখি ত্ৰিদখৰ বৰ কটু
গোপগণে তাত ক্ৰীড়িলে কবহু কাল অঘৰ বধক হবে গোপৰ কুমাৰে কহিলে কগয়ায়ে কবৰি ক্ষয়ন্তৰে এইটো কৰ্ম কৃষ্ণৰ অদ্ভুত কিছু নৈ ইয়কু মহামূৰ্খ পাইলে কজা কচুই মনে কল্পি হৃদয়ত প্ৰতিমা নাখাল যিটো জনে প্ৰবন্ধি চিন্তেয়ে কবাৰ সিটো পাৱৈ উত্তম ভক্তৰ যিটো গতি সাক্ষাতে আছিলাত কি কৈবো সম্প্ৰতি গোপ বালকসকলৰ সৈতে শ্ৰীকৃষ্ণৰ সংযোজন শুনি কুৰুণি পতিৰ মিলিল সংশয় সুশীলত কথা দুনাই সুকহাত বিনয় কি কাৰণে গোপহী কুগণ নিৰন্তৰে অঘবধ কলাহে কবৰি খবৰে কহিও কাহুক গুৰু ধন্য ধন্য জিউ কৃষ্ণৰ অমৃত কথা তজু মুখে পিউ নৃপতি কুশিলাহুকে কৃষ্ণক স্মৰিল লাগিল সমাধি মন আনন্দে মজিল কথম পিতৈৰ পৰা চিত্ৰ কৰি বাজ বুলন্ত শুনিও ভাগৱত মহাৰাজ পুছিলা ধন্য কৌৰৱ নন্দন কৃষ্ণৰ কথাটো শ্ৰদ্ধা বাঢ়ে বনৈখন বিষ্ণু ভকতৰ শিশু পহদ লক্ষণ সদা মাধৱৰ শ্ৰৱণ কীৰ্তন কৃষ্ণৰ কথাটো খেনে খেনে প্ৰীতি বাঢ়ে যেন কামটোৰে স্থিৰ আলাপন চাৰে মহাগুহ্য কথা ইটো যদ্যপি নিপতি তথাপিতো মাত কহো শুনায়ে কমতি মৃত্যুতৰাগিয়া কৃষ্ণে বচকি কুগণ যমুনাৰ পালি নমাই বুলিলা বচন দেখিবো কোমল পালি কেনলৈ পঠান পদ্মকণ্ঠে ভ্ৰমৰ আহ্বান বেৰি বেৰি পদ্মক গুঞ্জৰৈ হুয়া মত দেখা বিক্ষু মাতৈ যেন ইহাৰ লগত বেলা গৈল আশা হৈতে কৰিও ভাজন পানী পিয়া কাছতে চাৰুক বৎসগণ সকলে কৃষ্ণৰ শুনি বাণী গাঁৱে গাঁৱে বচক পিয়ালা নিয়া পানী থৈলা দধি ভাত শিকি আৰু পৰা মেলি কৃষ্ণে কমে ভূমিতে লাগিলা কৰি কেলি কৃষ্ণৰ সুভিক্তি হবে গোপৰ কুমাৰে বখিলায় নেকহাৰি মণ্ডল আকাৰে কৃষ্ণক মুখে চাই প্ৰফুল্ল লোচন কৰন্ত প্ৰকাশ হবে গোপ শিশুগণ কৰি কৰে পথে কেৰি পদ্মৰ চকাকতে পত্ৰে
চৈবেৰী পদ্মৰ কৰ্ণিকা ভৈলা নন্দৰ তনয় গোপকী কুগণ পদ্ম পত্ৰৰ বন্দয় কেহু পুষ্প পত্ৰ তথৈলন্ত দধি ভাত ফল পলৱত কটু থৈলাহি কিয়াত হিলাচয় পাৰি কটু কটু থৈলায়ন কৰন্ত হৰিষে শিশু সমস্তে ভোজন অধিক মূল স্বাদ বুলি চাম্পতীয়া বিয়াৰ ভোজনে মুঞ্জয়াকি ডাকতে কি সমস্তৰে নিমজুত থাকি চুৰি কৰি দধি দুগ্ধ কেহু নেই লুটি হাখৈ হফুৱাই কটু কৰিয়া ভুকুটি यही मते कृष्ण हमे भुंजहि कुगन हुनी भुजंत जेन मते नारायण ईश्वर पूया दधि भात नेली भुजंत करिया कृष्ण बालकर केली बामुकाके किनारे तोरित वाती লৈ মোহন আঙুলিত ফল বাম হাতে লৈ আগ্ৰাস হুই দহি শুক চাই কৰি পৰিহাস হচুৱাই হবাকু ভুজন্ত যদুৰাই দেৱগণে আনন্দে আকাশে আচৈ চাই यही मत रंग धम्म करी विपरीत भुंजे की कुगने गोविंद तरियासित अनन्तरे बचसय चरित लोभे बन मादे कोकिल स्वरूपे बचक देखी नेदेखी पासे गुपहि कुशय চকিত নয়ন চাৱৈ হুয়া মহাভয় পেলায়ক চাহৈ মুখৰ দধি ভাত দেখিয়া মাধৱে নিশে ঢিলা তুলি হাত নাহি ভয় কি হব নেৰিবা ভোজন এটি ক্ষণে আনিবু বিচাৰি বৎসগণ সমস্তে শিশুক চাই বুলি সখ লৰি গল গোবিন্দু হাতত লৈ আগ্ৰাস দামুৰিৰ খোজ গুৰি জান্ত একেশ্বৰে অনেক সংকট স্নান পৰ্বত গবৰে লতাৰ সন্ধিত পক্ষী নিহালি পাজাল বচক বিচাৰি বনে ভ্ৰমন্ত গোপাল শুনা ভাষণ ভাগৱত নিৰন্তৰ সেৱক বৎসল নাহি মাধৱত পৰ ভকতৰ পদে কৃষ্ণই আকুল আপুনি হেনয় হৰিক নভজয় কোন কুনি দেখাকে বিপৰীত লীলা মাধৱৰ যিটো ব্ৰহ্মনুহিকন্ত জ্ঞানৰ গোচৰ এদিনটো অন্তৰ্যামী জগ ভোক্তা ভগৱন্ত হেন হৰি গোপ শিশু লগত ভুঞ্জন্ত হেন কৃপাময় দেৱ কৈত পাইবাৰ জানিয়া কৃষ্ণৰ চৰণ কৰাৰ ধৰ্ম অৰ্থ কাম মুখ্য ভকতিতে পাই হেন চিন্তামণি জন্ম হাততে হৰায়
গতি হৰি নাম বিন কাৰু নাহিয়া নগতি পিকলিৰ লোকৰ মন মলিন পাৰ অন্যত্ৰ ধৰ্ম কাৰু নাহি অধিকাৰ ৰাম হেন দুগুটিয়ে খৰদি তুনৰে মৰম শ্ৰদ্ধায়ে আকৌ সৰ্বদাই স্মৰে সিখেনৰে তৰে ঘূৰ সংসাৰ ইয়নায়াকে পাবে সুখে মুকুতি ৰাম সত্য যুগে যেন ফল পাৱ জ্ঞান কৰি মহাযজ্ঞে ত্ৰেতা যুগে যি হৰি যেন ফল পাৱ পূজা কৰি পৰত পাৱে হবে ফল কলি যুগে কীৰ্তনত জানি কৃষ্ণ পভ নাহিয়ান দেৱ বন্ধু মানৱ দুৰ্গুৰ নামলৈ শংকৰ ৰচি বোল কৃষ্ণ হৰি